राजा मार्बल नाय देखो नमस्कार ओके कमिटी की बात व्यवस्था कर राइज जोर ना देखो हाँ सहर व्यवस्था कर लाल चाह काटा बिस्कुट राखी से बोला ठेला एटा कर राइज भले आसेने নিমনাগৰবাসী ৰাইজলৈ দেৰিকৈ যিহেতু জেঠ সোমালেই সোমালে নে আচ্ছা প্রথমে সমূহ নিমনাগৰবাসী ৰাইজলৈ দেরিকৈ ৰঙালীৰ বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছো লগতে আৰম্ভণি যেহেতু হৈ গ'ল তথাপি আপোনাক কৈ দিওঁ অসমীয়া নৱবৰ্ষৰো বহুত বেছি শুভেচ্ছা জনাইছো এটা বেগবোৰ যদি চিপ চানা এনেকুৱা ধৰণৰ বস্তুবিলাক অনাৰ উপৰি অকণমান জেগা আছে শুভেচ্ছাবোৰ তাতে ভৰাই মেলি ল'ব লৈছেনে এই ৰাইজৰ মাতবোৰ নহ'লে কেনেকৈ হ'ব লৈছেনে নাই লোৱা এওঁ মোৰ বন্ধু উৎপল কলিতা সুদূৰ নগাঁৱৰ পৰা আহিছে তাৰ কৰ্মব্যস্ততা ধেৰ খুব এজন ভাল অভিনেতা যথেষ্ট তেওঁ ধাৰাবাহিকত অভিনয় কৰিছে এতিয়াও বৰ্তমান এখন ৱেব ছিৰিজত অভিনয় কৰি আছে তো খুব তেওঁ ব্যস্ত ইফালে তেওঁ শ্ব'বিলাকো আছেই তথাপিও মই তেওঁক ক'লোঁ ক'লোঁ আমাৰ মোৰ জন্ম ঠাই কয় শিৱসাগৰ অৰিজিনেলি অবিভক্ত শিৱসাগৰ এতিয়া শিৱসাগৰ হ'ল এতিয়া ইয়াত চৰাইদেউ হ'ল তই মোৰ জন্মস্থানলৈ যাব লাগে তই সি নাহে সি কৈছে বোলে আমাৰ বগীবিলৰ আগৰ ৰাস্তাটো খুব বেয়া তাৰ কঁকাল বিষ হয় মই বোলে এইটো ৰাস্তা বেয়া নহয় তেনেকৈ ৰাখিছে তাৰ ৰাইজে কেলৈ জানেনে সেইটো ৰাস্তা বেয়া নহয় কিন্তু তেতিয়া খুব স্পীডত গাড়ীবিলাক চলাই যে বাইকবিলাক খুব স্পীডত চলায় সেই স্পীডটো কম কৰিবৰ কাৰণে কি কৰে বাৰু কি কৰে বাৰু স্পীড ব্ৰেকাৰ হয়নে সেইটোৱে এই ৰাস্তাটোত এইটো কাম কৰি আছে ল'ৰাবিলাকে যে পিছফালটো ডাং হোৱা বাইকখন লৈ উৰি উৰি যায় সেই এনেকুৱা ৰাস্তাবিলাকত মানে স্পীডত যাব নোৱাৰে এইটো নেচাৰেলি দিয়া হৈছে ৰাইজক নেলাগে ৰাস্তাটো এনেকৈ তাৰ কাৰণে দুৰ্ঘটনাও কমিছে আৰু তাৰ মাজে মাজে আমি স্পীড ব্ৰেকাৰ হিচাপে গৰুবিলাকো মিলি মেলি দিওঁ স্পীডত যাব নোৱাৰে এক্সিডেণ্ট নহয় ৰাইজৰ লাখ টকা এনেকৈ বাচি আছে এতিয়া তাক এইখিনি কথাকে আজি বুজাওঁতে বুজাওঁতে এয়া চৰাইদেউ পালোহি মানে মোকেই কৈ আছে কথাখিনি বিৰাট ভাল ব্যৱহাৰ দেই শিৱসাগৰলৈ আমি বিৰাট ধুনীয়া ব্যৱহাৰ কৰিছোঁ ভাল লাগিছে বাৰু যি নহওক আজিৰ এই নিশাটো আমি আপোনালোকৰ লগত একেলগে উপভোগ কৰিম বিহু নাচ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান লগতে অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰ যি সংগীত অনুষ্ঠান সেয়া উপভোগ কৰিম আমি আপোনালোকক তাৰ মাজে মাজে অকণমান হাঁহিৰ খোৰাক যোগাবলৈ আমি চেষ্টা কৰিম আপোনালোকে প্ৰত্যেকটো মুহূৰ্তত প্ৰত্যেকটো অনুষ্ঠান সাফল্যবন্দিতভাৱে উপভোগ কৰি এই কমিটিখনে যি কষ্ট কৰিছে তাৰ যেন ফলপ্ৰসূ কৰে আমি তাকেই কামনা কৰিছোঁ আৰু লগতে এই কমিটিখনৰ কাৰণে আচলতে এটা হাত চাপৰি লাগে ইমান কষ্টকেই এই বিহুখন এনেকৈয়ে যাতে তেওঁ অনাগত দিনতো আমাৰ বাপুতিহা হ'ল আমাৰ সংস্কৃতিটো আগবঢ়াই লৈ যাব পাৰে তাৰ কাৰণে তেখেতলৈ অকুৰন্ত অভিনন্দন জ্ঞাপন কৰিলোঁ এতিয়া যিহেতু অনুষ্ঠানটো আজি দীঘলীয়া হ'ব গোটেই ৰাতি কথা পাতিব লাগিব সেইকাৰণে ৰাইজে অলপ এনাৰ্জিটো ৰাখি থৈ দিয়ক এতিয়া প্ৰথমে এইডোখৰত বহি থাকোঁতে মোৰ কবিতা এটা মনত পৰিলে মানে তো কবিতাটো ঠিক এনেকুৱা ধৰণৰ আছিল পূবৰ বেলিটো পশ্চিমত মাৰ গ'ল পূবৰ বেলিটো পশ্চিমত মাৰ গ'ল বেলিটো ৰাঙলী হ'ল এজাক ঘৰমুৱা পক্ষী উৰি আহিছে এজাক ঘৰমুৱা পক্ষী উৰি আহিছে দূৰৈৰ পৰা কোনোবাই ৰিঙিয়াই মাতিছে সন্ধিয়া হ'ল হাফ এটা লৈ আহ কেনেকুৱা লাগিলে কবিতাটো এইটো আচলতে আমাৰ ডেকাসকলেহে বুজি পায়
যিসকলে এই টুপি ধৰে মানে ৰঙা টুপি বা বগা টুপি যিয়ে নহওক আমিতো আহোম মানুহ পৰম্পৰাগতভাৱে এইটো আমাৰ ঘৰত চলেই কিন্তু এতিয়া এইটো খায়ো মানে এইবিধ ধৰাসকলৰ শান্তি নাই কিন্তু অকণমান আগলৈ গৈছোঁ দেই এইটো খাই জানো শান্তি পাইছে এইটো ধৰাসকলে কওকচোন শান্তি পাইছে জানো রাইজক মাতে নাই দেখুন কি হব এনেকে নাচিবলে আছে আমার জনপ্রিয় কণ্ঠশিল্পী নীলাভিতা আহি আছে গোটে রাতে নাচিব লাগিব এটু খায় জানো শান্তি পাইছে যিসকলে ধরে শান্তি কিন্তু নাই আপনি খায় বাইকখন চলাব নোৱাৰে রয়ে থাকে পাইপ লৈ ভরা ভরাকে খাই আপনি গাড়িখনও চলাব নোৱাৰে মোবাইলটো লৈ ৰৈ থাকে আ হেতু বাম আজি খাই আপনি ঘৰলৈও যাব নোৱাৰে বিয়া পতা সকলো দেখে আৰু ভৈনীয়ে ৰৈ আছে মেখেলাখন দাঙি লৈ আহিটো খাই আপনি ডাঙৰ মানুহ এজনৰ ওচৰলৈও যাব নোৱাৰে বেলেগ বেলেগ নাই নাই অকণমান দামী খোৱাসকলৰ কথাটো বেলেগ যে কম দামী যিসকলে খায় আর বগাটো যোনটো খায় বা চোলাইটো সেইটো খালে গোন্ধর ওচর যাবই না কমি গিয়ে দিব মানুষ তা খাই আপনি একুয়ে করব নয় কি করব পাইব কিনি টিভিটো ওচরে থই দিব লাগিব চাই থাকিব লাগিব আপনি কিনিবহে পাইব কিন্তু কিনি একু করব নয় মানে আপনি অকল কিনিব পাইব তাক খাই লৈ আপনি ফুর্তি অকনো করব নয় গাড়িখন চলাব নয় বাইকখন চলাব নয় সকলকে ওলাই যাব নয় খাইলে অকল কিনি থৈ দিয়াহে হ'ব টিভিটো ওচৰত সদায় ৰাতিপুৱা উলিয়াম দুটা জ্বলাম আকৌ ভৰাই থৈ দিম সেনেকুৱা হৈছে হয়নে নহয় বাৰু ৰাইজসকলৰ কিন্তু একদম জোচ নাই মানে মই বুজি পোৱা নাই কি হৈছে ৰাইজে বোলে ভাত পানী কাটা বিস্কুটৰ লালচাহ ৰাখিছে বোলে কমিটিয়ে পাছ কৰি যিসকলৰ গাত শক্তি নাই তেওঁলোকে খাই ল'ব পাৰিব কমিটিয়ে ৰাখিছে কাটা বিস্কুট চবেই ভাল পায় নে এই বিহুত এবাৰ কাপোৰ কানি কিনিলে নে ৰাইজসকলে পুৰণাই হ'ল আৰু নাই কিনা মোৰ আকৌ হ'ল পাই জিন্স এটা চোলা এটা দামী জোতা এযোৰ দামী টুপি এটা এইবোৰ একো ঘটিটো কিনা নহ'ল শনিবাৰে বজাৰলৈ গৈ মানুহজনী 30 টকীয়া সৰু পেণ্ট এটা লৈ আহিছে আমাৰ সেয়াই বহুত হয়নে আমাৰ সেয়াই বহুত এই মাইকী মানুহবিলাকৰ কিন্তু সাংঘাতিক আজি বোলে নবীনৰ জীয়েকৰ তুলনি বিয়া কাপোৰযোৰ লাগিব কিন্তু হয়নে নহয় লাগিবই আজি বোলে আমাৰ খুৰীদৈ এজনৰ ঘৰজনী কিবা এইবোৰ কি কয় যে তুলনি বিয়া আগদিনাখনি হয় নহয় কেইদিন নহয় তুলনি বিয়া আগদিনাখন মানে 3 দিনমানৰ পাছত হয় যে অঁ 4 দিনীয়া গা ধোৱা দে কাপোৰ এযোৰ গ'ল এইটো 700 টকা পৰিব 1000 টকা ই ভালকে জানে ইয়াৰ অভিজ্ঞতা কিন্তু ভাল দেখি নাই চকু কিন্তু জেগাত দিবা ইফালে ইফালে দিবা কিন্তু ইফালৰ পৰা আহি যাব একদম জেগাত দিবা কিন্তু চকু আমাৰ মতা মানুহ হয় একেটাই চোলা আৰু 5 বছৰ হলো এই নীলা নতুন চোলাটো লৈ যাচোন কিন্তু মাইকী মানুহবিলাকৰ জাপ জাপ কাপোৰ এযোৰ পিন্ধা কথা এইযোৰ কাপোৰ অঁ অভিজ্ঞতা কিন্তু এজনৰ তামা মাজে দেই এওঁ মানে 700 টকা লাগে ৰাইজ পিতাইৰ নামটো কি ৰাহুল আমাৰ ৰাহুলৰ ভাল অভিজ্ঞতা আছে এই ক্ষেত্ৰত এই বিয়া বস্তুটো বৰ সাংঘাতিক এটা বস্তু নেপাতিলেও নহয় পাতিলেও এয়া মোৰ সিফালে মোৰ কাণ্ডবিলাকৰ কথা গম পায় নে ৰাইজে শুনিছেনে এনে কাগজে পত্ৰ অহা হোৱাগৈ নাই কিন্তু মোবাইলে মোবাইলে মানে মোৰ কাণ্ডবিলাক ৰাইজে গম পায় মোক এনে দেখাত কেনেকুৱা লাগে বাৰু মতা মানুহৰ গতে লাগেনে লাগে নে বাৰু লাগে ন
মই পরীক্ষাও কৈছো দুবাৰ মান ডক্টৰৰ ওচৰত মই হয়নে নহয় বুলি ডক্টৰে ঠিকে আছে ও লোকে উপপাতল যে ওকে 1992 শিৱসাগৰ জিলাৰ বেটবাৰী উৎখাত গাঁও বাক্সু দৌৰি গাঁৱত মোৰ জন্ম খেলুৱা ব্লকৰ ডক্টৰে লিখিও দিলে লিংগ পুৰুষ ইমানটো হলোহি কিন্তু দুখৰ বিষয়টো কি পৰিতাপৰ বিষয়টো কি জানেনে বাটে পথে ওলাব নোৱাৰো মানুহে দেখিলেই চিঞৰে মানুহে দেখিলেই চিঞৰে মই বা কোনটো এঙুলৰ পৰা নব হলো ক'ত ওলাব নোৱাৰো মানুহজনী আজিকালি মোৰ লগত এখন নেযায় বোলো এয়াই মোৰ জীৱন সেইকাৰণে যিসকল ল'ৰাই বিয়া বৰ নপতাকে আছা খুব এই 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 জহনি নিয়াই বৰকে থিয়ে এইটো 16 বছৰ হোৱা নাই ইয়াৰ হে ই মেট্ৰিক দিছে নে নাই দিয়া ই শলা দিছে নেকি হে ই মেট্ৰিক দিয়া নাই ই হয় হয়কে মকে শলা দিছে বাপেৰে চাই আছে ৰাতি খুন্দিব তোকে তই বিয়া বস্তুটো পতাৰ আগত বিয়াত মন যায় লগৰবিলাকৰ আগত কম লেভেল মাৰো তই বিয়াখন পাতিব লাগিছিল মোলৈও কোনোবা ৰৈ থাকিব কোনোবা আশাৰে মোলৈ ৰৈ থাকিব তই খুব ভাল লাগে মানে মই ক'বলৈ ওলাই গ'লে মোলৈ কোনোবাই ৰৈ থাকিব বাহ ঘৰলৈ যাওঁ এতিয়া ৰৈ থাকে কিন্তু কেনেকৈ ৰৈ থাকে দৰ্জাখনৰ মুখতে ৰণচণ্ডী এটা মূৰ্তি মেখেলাখনৰ কোচটো উঠাই ল'ব নেকি কোনজনী ঘৈণীয় মুটলি খাই ইমান দেৰি কৰিলে সেইটো এটা সেইটো এটা মানে আমাৰ দুখেই যিমানে দামী মন নেখাওঁ যিমানে দামী মন নেখাওঁ মাইকী মানুহৰ কাৰণে সেইটো কি মুটনি এতিয়া মোৰ অৱস্থা এয়া আজি ঘৰৰ পৰা ওলাই আহিছোঁ মোক কৈছে লাহে লাহে যাবি এই মোৰ বন্ধুৱে মোৰ মানে কি এই মোৰ অঁ মোৰ আকৌ ডাঙৰ ঘটনা এই যিসকলে ওচৰত লগ পাইছে গম পাইছে এই কিডনীটোতে শিলৰ পোৱাৰী এটা খুলি ল'লোঁ শিলৰ পোৱাৰী বুজি পাইছেনে ৰাইজে ৰাইজে বুজি নাই পোৱা নি শিলৰ পোৱাৰী মানে শিলৰ মহল মহল এপোৱামান শিলগুটি ওলাইছে আজি 15 দিনৰ আগত গুৱাহাটী হেল্থ চিটিত অপাৰেশ্যন কৰি আহিছে আকৌ গ'ল্ড ব্লাডাৰটোত অঁ এই হয় কেলৈ মিছা কথা ক'লো আৰু গ'ল্ড ব্লাডাৰটো ইমান দুমান নাই যে টেনিছ বলটো সোমাই অঁ মানুহজনীয়ে ক'লে শিলগুটিকেইটা পেলাই দিব নালাগে ঘৰ ফুটা ঢালিব লাগিব লৈ আহিছোঁ সেইকাৰণে এতিয়া কি কৈ আছিলোঁ বিয়াৰ কথা কৈ আছিলোঁ বিয়া পাতিব লাগে কিন্তু বিয়া পতাৰ আগত পাছত কি হ'ব এই কথাখিনি এবাৰ ভাবি চাব লাগে বিয়াৰ আগতে ডাইৰেক্টটো বিয়াখন পাতিব নোৱাৰে মানুহে পাব আজিকালি যিয়ে ঘটনাবিলাক ঘটি আছে ছোৱালীজনী ভাল পালোঁ নহ'ব এনেকৈ এটা প্ৰচেছত যাব লাগিব ষ্টেপ বাই ষ্টেপ ষ্টেপ বাই ষ্টেপ অভিজ্ঞতা ফালৰ পৰা কৈ আছোঁ প্ৰথম ছোৱালীজনীক চাব লাগিব তাইক ফ'ল' কৰিব লাগিব এইটো এটা কলা হয় বিয়াটো এক ধৰণৰ কলা ই যোনে তোনে নোৱাৰে ছোৱালীজনী চাব লাগিব তাইক জালত ফচাব লাগিব ফচাই তাইক বিয়াত পাতিব লাগিব তাৰ পাছতে আচল যুদ্ধ আৰম্ভ ইয়াত তৰিকা ঢেৰ আছে মানে এই যিটো মানে আমাৰ একেবাৰে সহজ ভাষাত ক'বলৈ গ'লে জালত ফচোৱা এইবোৰ তৰিকাবিলাক বিভিন্ন ধৰণৰ তৰিকা আছে এই ফেনখন যে
এই ফেনখনে অকল ঠান্ডা বতাহে নিদিয়ে আৰু কিবা কিবি দিয়ে। এই ফেনখনে গৰমৰ দিনত কিন্তু অকল ঠাণ্ডা বতাহে নিদিয়ে, এই ৰাতিৰে ফুচ ফুচ ফাচ ফাচকৈ কথাবোৰ পাতে, সেইবিলাকৰ কিন্তু শব্দও কাটে এই ফেনখনে। ইয়াতে খুব জানে জহনীকেইটাই এইবোৰ পাতিম বুলি আহিছে আজি। মোক দেখি আহিছা সেই কি হ'লে বৰ ধুনীয়া হ'লে, মানে মিছা কথা কৈ বুলি ভাবিছিলে, এনেকৈ সন্মুখীন এনেকৈ মিছা কথা কৈ দিয়ে বুলি হোৱা নাছিলোঁ কিন্তু মই ধুনীয়া কথাটো এবাৰ মই ভালকৈ ক'বা, ৰেকৰ্ড কৰি মানুহজনলৈ পঠিয়াই দিওঁ। এতিয়া কি হ'ল, আজি আহোঁতে ক'লে আমাৰ গাড়ীখন প্ৰায় 80 মানত আছিলে, এই বন্ধুৱে চলাই আহিছে উৎফলে, মোৰ যিহেতু গাটো বেয়া কৈছোঁ, 80 মানত আহি আছোঁ আমি। আমাৰ লখিমপুৰ পাৰ হৈ মানে নেক্সট অকণমান চহৰবীয়া জেগা পাই গোগা মোক তেনেকুৱা মানুহজনীয়ে ফোন কৰিছে, লাহে লাহে যাবা। মই বোলো তই 20 কমাই দে 60 যা। মানুহজনীয়ে কৈছে শুনিবই লাগিব, আমি 60 আহি আছোঁ, অকণমান দূৰ আহি আছোঁ, ঠিক ধেমাজি পাম পাম আৰু। তেনেকুৱাতে মায়ে ফোন কৰিছে বোলে বিদায় ক'ৰ পালিগৈ, বোলো মা ধেমাজি সোমাইছোঁ, পিছে লাহে লাহে যা। মই ক'লো বন্ধু আৰু 20 কমাই দিয়া, 40 আহি গ'ল, অঁ অংক ভাল গেছ খাইছিলি চাগে মেডিকেল, অঁ ধেমাজি পাৰ হ'লোঁ, বগীবিল পাইছোঁ আৰু। ল'ৰাটোৱে ফোন কৰিছে, এ দেউতা কৈ পালিগৈ, বোলো শুনো মই বগীবিল পাইছোঁ, উঠিম আৰু এতিয়া। ল'ৰাটোৱে কৈছে লাহে লাহে যাওক। মই বোলো এই বন্ধু 20 গাড়ী 20 আহি আছো 20 এই আমাৰ মৰাণ পাৰ হৈছোঁ আৰু, অকণমানিয়ে ফোন কৰিছে ছোৱালীয়ে, তাই মাত ফুটা নাই, কি হ'ল মই গম পাইছোঁ, ইয়াক কৈছো বন্ধু কমাই দিয়া, ই গাড়ীবা নামি দিলে, কথা মই নেযাওঁ। মই কৈছোঁ নহয় ৰাইজক কমিটমেণ্ট দিছোঁ যাবই লাগিব, কিন্তু ঘৰৰ মানুহৰ কথাও শুনিব লাগিব, তুমি কমোৱা ই 10 আহিছে। সেইকাৰণে আমি লাহে লাহে ৰাতিপুৱা ওলোৱা মানুহ সুস্থ শৰীৰে আহি অকণমান আগতে ইয়াত আহি উপস্থিত হৈছোঁ। ইয়াৰ দ্বাৰা আমি কি কথা বুজি পালোঁ, আমি যেতিয়া কাৰোবাক এটা কমিটমেণ্ট দিওঁ, যেতিয়া এটা কথা কওঁ, আমি কথাটো ৰাখিব লাগিব, কিন্তু আমাৰ কাৰণে ঘৰ এখনো আছে, ঘৰখনৰ কথাও আমি ভাবিব লাগিব, সিহঁতৰ কথাও শুনিব লাগিব। আমি যে আজি ওলাই আহিছোঁ কেলৈ ওলাই আহিছোঁ, ঘৰখনৰ কাৰণে ওলাই আহিছোঁ। গতিকে জহনীয়াহে তহঁতক কওঁ, মাৰে বাপেৰে বাইকখন কিনি দিছে বুলিয়ে টিকাটো দাঙিলে ভূ ভূকৈ নাযাবি, ঘৰখনৰ কথা চিন্তা কৰি লাহে লাহে যাবা, কাৰণ ঘৰত মা দেউতাই ৰৈ আছে, আমাৰ মইনাটো আহিব, ভাত খাব, কিবা কৰিব, হয়নে নহয়? সেইকাৰণে গাড়ী মটৰবিলাক চলাওঁতে আমি লাহে ধীৰে চলাব লাগে। আমাৰ বিহু অনুষ্ঠান আছিলে বোলে, দলটো আহি পাইছেহি নি বাৰু, পোৱাহি নাই, হেৰি হেৰি আচ্ছা বিহু বিহু আচ্ছা কচোন জেং বিহু কাক বোলে, জেং বিহু জানো কচোন, বিহু এতিয়া বিহু কেইবা প্ৰকাৰৰ আছেতো, জেং বিহু কাক বোলে, জেং বিহু অঁ জেং বিহু এখন বেলেগ ধৰণৰ বিহু, মানে জেং বিহু কাক বোলে নাজানো, বেলেগ ধৰণৰ অকণমান বিহুটো মই জানো, মানে আমাৰ গাঁৱৰ এই মহিলাসকলে এজোপা ডাঙৰ প্ৰকাণ্ড গছৰ তলত যি বিহু কৰে পথাৰত বা ফিল্ডত তাকে জেং বিহু বোলে, হয়নে নহয়? আজিকালি সেইটো ফৰ্মুলা গ'ল, আজিকালি জেং বিহু কাক বোলে জানেনে, এই আমাৰ নিচিনা মদাহীকেইটাই গায়কৰ গান শুনি পিছফালে বোকাত লুতুৰি পুতুৰি হৈ যি ডান্স কৰি জেং কৰি থাকে তাকে জেং বিহু বোলে,
আজিকালি এইটো আচ্ছা এই ৰেডিঅ'ৰ বাতৰি কাকজৰ মানুহ পাৰ্থক্য কি কৈছো বহুত জানো দেখোন নতুনবা বহুত পেপানিটি শিক্ষা দি আছো ৰেডিঅ' আৰু বাতৰি কাকজৰ মাজত পাৰ্থক্য কি বাতৰি কাকজত আমি পিঠাগুড়ি মেলিব পাৰো ৰেডিঅ'ত কিন্তু নোৱাৰো আলু খাইছো মইতো সেইটো কবলৈ যোৱা নাই সেইটো পিছত কথা তই আগতে খাইছা নেখাও নেকি এইটো খোৱাই বৈ একো বেয়া বস্তু নহয় খাইছা শপত খা শপত অকমানা বেছিকে খাইছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে বাচি গলো কি হল আজি মানে মই এই ডিব্ৰুগড় ডক্টৰটোৱে ক'লে মোৰ বোলে পাচাবত চুগাৰ আছে বাচি গলো ৰাইডে বিশ্বাসৰ নাছিলে নে শিল কয় বুলি এইটো চাওক ইয়াত জুম কৰি পাৰি নেকি নেভাগে এইটো এইসোপা এইসোপা শিল চাওক এইসোপা শিল মোৰ ফালৰ কিডনীটো আছিলে এতিয়া কিবা নতুন নিয়ম এটা ওলাইছে বুঝলে তিনদিন মানে অঘঘটনা এতিয়া মোৰ পৰিয়াললৈ আহিছো দেই তিনদিন মানৰ অঘঘটনা সন্ধিয়া ওলাই গ'লো লগৰকেইটাৰ লগতে বহি অকণমান ধৰি দিলোঁ ঘৰলৈ আহি পাইছোঁ মানুহজনীয়ে ধূপ ধূনা লৈ শৰাই এখন লৈ ৰৈ আছে মোলৈ মানে আজি বলিব নে কি মানে মতলবটো কি মই বুজি পোৱা নাই নাই বলি দিয়াৰ আগতে এনেও পাঠাক ফুট চুট দি ধুনীয়াকৈ ধূপ ধূনা জ্বলাই লয়তো মই ভাবিছোঁ কিবা কথাটো কি কিন্তু মাতটো বৰ মিঠাকৈ মাতিছে ধৰিব পৰা নাই খেলটো গ'লোঁ বহাই গামোচা এখন পিন্ধাই যে সেৱা কৈছে বোলো এই কি হৈছে তোৰ আজি আজি কোনো বহকচোন ফুলটা উলিয়াই দিলে অঁ লগতে হাঁহৰ গোটা ভাজি এবাৰ দি বোলে খা মতলবটো কি এইবাৰ খালোঁ ফুলটো আকৌ ফুল এটা আছে বোলে এইটোও খা বোলো মই কি নোৱাৰিলো তেতিয়ালৈকে ধৰিছেগৈ অঁ বাইদেউ অঁ সেইটোৱে ঘটনাটো কৈছোঁ নহয়তো খাব লাগিব সেইটোও খালোঁ দুটা ফুল হ'ল মোৰ মাতটো নোগোৱা গৈছিলে
আকো হাত দুটা লৈ গিটি গিটিকে বজাই আহিছে, এইটোটা খাব লাগিব। মিলে হৈছে কি অন্তু আনি তো মিমেন মাল খোঁচ টার্গেট দিছে 4500 লিটার তো খাব লাগিব। মাহে 4500 লিটার মালে খাব লাগিব বুলি এটা লিভাৰ বহুত সুখ পাইছো নাই খাব এইবিলাকে হৈছে মোৰ জীৱন। বিয়াৰ আগতে এই জহনী দাদীজনীক ফচাবলৈ বহুত বহুত কষ্ট কৰিলোঁ। প্ৰথমজনী ভাল পালোঁ, তাই গুচি গ'ল বেলেগ গ'ল কথা গ'ল। পাছত এজনীক চালোঁ পচন্দ হ'ল, ধুনীয়া লাগিলে, কৈ দিলোঁ এদিন মনৰ কথা, নকৰিলে গ'লগৈ। তার পাছত এজনী নিজে লম দিলে, বলো মোলে উঠিছ কি করবি, মোর থাকি কি খাবি, মোট একো নাই। একে তুমি যি খাবা তাকে খাম, তুমি যেনেকে থাকা তেনেকে থাকি। বললে কি বলি গলি, বলে তুমি যি খাবা তাকে খাই থাকি, সাদা খাই ইমান দিন থাকিব পারবি জানো। লগে ক্যান্সেল শেষতো নহ'ব, কাহিনী আগবাঢ়ি গৈ আছে। তাৰপাছত এজনী চালোঁ ভাল লাগিলে, পচন্দ হ'ল, প্ৰেমো হ'ল বহুত দিন। তাইৰ ঘৰত বিয়া হোৱাৰ কথা ওলাইছে। মই এদিন সিহঁতৰ ঘৰলৈ গ'লোঁ, তাই কান্দি কান্দি আহিলে মোৰ ওচৰত, ক'লে বোলে ঘৰত এনেকৈ বিয়া বাৰু কথা ওলাইছে, তই কিবা এটা কৰ নহ'লে মোক বিয়া দি দিব, মই গুচি যাব লাগিব তোক এইটোৱে। মোৰো প্ৰেম, দুৰ্ভোৰ প্ৰেম, এৰিব নোৱাৰো। গ'লোঁ সিহঁতৰ ঘৰলৈ, গৈ ক'লোঁ বোলো মোক 3 বছৰমান সময় দিয়ক নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ, আপোনাৰ ছোৱালীক ময়ে বিয়া পাতিম। 2 বছৰ নহ'লেও গাই তাই ল'ৰাই মৃত ভৰি পঠি হৈ এনেকৈ ঘৰলৈ আহিছে। এই দিন দেখি মোৰ উৎপল বিচাৰিছিলোঁ মঞ্চ ৰাইজে অকণমান বিহু চিহু গাই শুনা। বিহু গাম মানে হেৰি হ'ল, ডাঙৰ ঘটনা এটা হৈছে। মানে কমিটিয়ে বোলে যথেষ্ট আসনো দিছে, কিন্তু এই সৌ সৌ কণ কণ মইনাবিলাকো বহি আছে, অকণ এৰি দিব দিছে, তাকেতো ক'ব দিছে। মানে পুৰুষ কিছুমানো বহি আছে, ডেকা ল'ৰাবিলাকো বহি আছে, এই মহিলাসকলক মানে চিটখিনি এৰি দিব দিছে। সৌ সৌ কণ কণ মইনাসকল নহয় নহয় কিয় ষ্টেজলৈ আনিবি, মহিলাসকলক ষ্টেজলৈ লৈ আহে নেলাগে, বুজা নাই মানে এই তেওঁলোক ষ্টেজলৈ লৈ আহে। বাপেৰ মোৰটো মনে মনে থাক না, ক'ব দে মই ক'ম, তই ক'ব নালাগে। মানে এই নৱসকল গুচি আহক ষ্টেজলৈ, নৱসকলক নেলাগে নেলাগে, ইয়াত নৱসকলো আহিব নোৱাৰে, নেলাগে ডেকাসকলো আহিব নেলাগে, বৰ্তাসকলো আহিব নোৱাৰে, আহিব হাক দিছে কমিটিয়ে, মই যাম নহ'লে, তই নেলাগে, তই থাক, মই থাকিব লাগিব, তই থাকিব লাগে, কোন যাব লাগে। মানে কথাটো হ'ল এই যিমানখিনি আসন দিব লাগিছে সিমানখিনি আসনে দিছে, কিন্তু এই কিছুমান মানে আসনত এই কণ কণ ল'ৰা ছোৱালীসকলো বহি আছে, এই কণ কণ ল'ৰা ছোৱালীসকলক মাতি পেলাই দিয়ক, পেলাব নালাগে, নালাগে লৈ থাকিব লাগিব। এই কণ কণ মইনাসকলক মানে মাকৰ কোচলৈ লৈ ল'ব দিছে, মইনাবিলাকত ভাই মনে মনে থাকচোন, আৰু যিসকল মানে এই পুৰুষসকল বহি আছে চিটখিনি এই মহিলাক দিব দিছে, কিয় নাজানো মহিলাসকলৰ যে এই আৰক্ষী কি চিটবিলাক সংৰক্ষণ হৈ থাকে, এই ল'ৰাবিলাক অঁ ইয়াৰ ব্যৱহাৰটো চাই সেইটোৱে কমিটিয়ে সেইটো ক'ব দিছে, মই কৈছোঁ তই কিয় যাওঁ যাওঁ কৈ আছ, পইচা দি মাতিছে তোক, আমাৰ ৰাইজ তেনেকুৱা নহয়, ভাল
পয়সা দি মাতিছে এ আইদকল গম পাছে দাদা লছে সব বলিয়া এ নহয় আকো তালে কিও যাও লয়া সালি সকল মানে পহিব দিছে মাকো কুলা শিক্ষণ এৰি বৰেছে বেলেকে গৰাকী মহিলা অ তেৰালে ভিডিঅক কামেনা কক আপোনালোকে বাইৰেতে কুছে কইল দুর্গা পূজা চাইনে সকলে চাইনে নাচায় এই যে দুর্গা মায়ে যে ত্রিশূল পাল লৈ থাকে যে মহিষাসুরটো সেম একে নে ইয়াক আহিলে জানে না জানে কি আজি মানে আমি আহি এই আমাৰ বালিজান তিনিআলি হেৰবতে চাহ খাবলৈ ললো অ চাহ কেঁচুৱাতে খুব কান্দি আছিলে খুব কান্দি আছিলে বাপেকক চিৰিয়াখানা চাবলৈ যাওঁতে ফুট পাৰ লগাইছিলে তা বোলে বান্দৰ চাবলৈ মন গৈ আছিলে বাপেকে ক'লে হৈ দুটো মুখ আগতে ওলালে চাহ ল'ৰা হাঁহি মচলা পাতি দি দিবচোন চাউণ্ড কোন আছে মচলা আমি দিব দিছো নহয় এইটো বুজি পায় তেওঁলোকে জেগাটো ভুল যে এই চিৰিয়াখানা যাব লাগিছিলে আচলতে শদিয়া ডুবি ভুল হ'ল বাৰু ইমান তই যে ঘূৰিলি গৈছিলি কি বস্তু কচোন গিফ্ট পালে মানে বস্তুবিলাক বিৰাট ভাল পাওঁ কি বস্তু কচোন তোৰ পিছটো লৈ যায় এইটো কাম নাই তোৰ পিছটো মানে আমাৰ এজনী আজি আহি থাকো বোলো তোৰ ঘৈণীয়পতি মৰম আছেনে ঠিক আছে আছে আমি একেখন কাঁহীতে ভাত খাওঁ মই বোলো কুকুৰ সেইটো মৰম নহয় অভাৱ বুলি কওঁ আজিৰ এই অনুষ্ঠানত বেলেগ চলি আছে লিলিমাই লিলিমাই ইফালৰ মইনা কোনে সিফালৰ ই কোনাটোলৈ মিচিকিয়ে মিচিকিয়ে চাই নামিছোহে ছোৱালী এজনীয়ে সেই তাইক ফুল দিছে পাগল হৈছ নেকি ফুলিছে মই ছোৱালী নামিছে দাদা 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 ফুল ফুলিছে মোক নিজৰ চেহেৰা এনে চাইছ কেতিয়াবা ধুনীয়া মই কেনেকুৱা শুনো কৈ দে ফুলিছে মোক কৈছে আৰু কিবা এটা বেয়া পা বুলি ফুল দিছে মোক ফুল তোক কোনো ছোৱালীয়ে ফুল নিদিও পাগল হলি নে এইটো কোনে ফুল দিব কি ৰঙৰ ৰঙা ছোৱালীজনী ৰঙা ফুলপাহ ৰঙা অ ফুলপাহ ৰঙা ফুল
বিতুদা তেখেতৰ আমি কৃতজ্ঞতা খুব মৰম কৰে আমাৰ আচলতে এইটো আন্তৰিক মৰম এটা আছে টান এটা তেওঁৰ লগত আজি কমিটিখনৰ লগতো হৈছে বাকী মই যে ফলটলে চাই আছো মাজে মাজে কিন্তু মোৰ চকুৰ চাট মাৰি মাৰি দিছে গম পাইছে নে কিয় কিয় যোনবাই কোনোবা দেখা নাই চকুৰ চাট মাৰি দিয়ে যে মই ধৰিবই পৰা নাই চাট চাট ধৰিছে সূর্য নিজ পোহর আছে না নাই সূর্য নিজ পোহর নাই সূর্য নিজ পোহর নাই সূর্য নিজ পোহর নাই সূর্য আছে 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 মই ভুল আছে জুনবাই নিজ পোহর আছে না তো জুনবাই নিজ পোহর নাই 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 জুনবাই নিজ পোহর নাই কা পোহর জিলিকি রাখে কা পোহর রাইজে কখন জুনবাই নিজ পোহর নাই কা পোহর জিলিকি রাখে সোয়ালিগিটা কই কি নিজা বলি বলে কোন না মেকআপ জোরে জিলিকি রাখে পিটন খুৱাবে বেছি সময় নাই শুনচোন এ কি ধুনীয়া হাঁহিছে চাচোন তই ইমান যে ধুনীয়া হাঁহিছে দেখা নাই কোনজনী কুকুৰ মই মতা মানুহৰ কথা কৈছো মাইকীয়েহে ধুনীয়াকৈ হাঁহে মতা মানুহে হাঁহিব নোৱাৰে মানে সু ইউটিউবাৰ সু অভিনেতা সু চৰিত্ৰহীন মোৰ চৰিত্ৰ প্ৰত্যেকটো কথা মই নব আজি কেইদিনমানৰ নকওঁ গোটেই ৰাতিটো আছে নব উপন্যাসখন উলিয়াম মই অলপ পাছত এইটো এইটো আজি গোটেইখন লিখি লৈ আহিছো গাই মোৰ গোটেইখন সোমাই দিয়া মই এইজনী আজি ঐ পাল বিহু নাচ এটা আছে সেইটো চাই লওক নেকি ৰাইজে তই গোটেইখন গলে ৰাইজে কান্দি পেলাব নহয় বিহু মানে এতিয়া বিহু নাচ এটা আহিব সকল বাইদেউ বহি দিয়ক বিহু নাচ এটা ইয়াত এতিয়া আমাৰ মঞ্চত হ'ব দেখোন তই নব বিচাৰি যা অকণমান ৰাইজসকল আমাৰ মাজত আহি উপস্থিত হৈছেহি এটি বিহু দল আমি অকণমান সময় বিহু উপভোগ কৰোঁ তাৰপিছত আকৌ আহিম কথা পাতিম গোটেই ৰাতি নব কথা পাতিম নব কথা পতাই নাই নব কথা পাতিব লাগিব নালাগে এনেকুৱা এইটো বছৰত মই